প্ৰেজ দ্য লৰ্ড। সকলোকে বৰদিনৰ শুভেচ্ছা জনাইছো আগতীয়াকৈ, কিয়নো আমি সকলোৱে প্ৰভু যীশুখ্ৰীষ্টৰ জন্মদিন বৰদিন হিচাপে পালন কৰোঁ আৰু আমাৰ খ্ৰীষ্ট বিশ্বাসীসকলৰ বাবে বৰদিন এটি অতি গুৰুত্বপূৰ্ণ দিন আৰু সেই বৰদিনৰ উদযাপনৰ কাৰণে আমি সকলোৱে প্ৰস্তুতি চলাই আছো আৰু তাৰ মাজতে আজি এই অনুষ্ঠানত আপোনালোকক লগ পাই আমি আনন্দ হৈছো আৰু আপোনালোকে এই অনুষ্ঠানলৈ বাট চাই আছে আৰু আমি আনন্দেৰে আপোনালোক সকলোকে আমাৰ এই অনুষ্ঠান প্ৰাৰ্থনাৰ সময়লৈ স্বাগতম জনাইছো। আপোনালোকৰ বাইদেউ বা মোৰ পত্নী ৰীণা যিহেতু অহাকালি আমাৰ খ্ৰীষ্টমাছ চেলিব্ৰেশ্যন আছে, তাৰ কাৰণে তাই ব্যস্ত হৈ আছে, আজি আহিব পৰা নাই। তথাপিও তাই নিজেই আপোনালোকলৈ শুভেচ্ছা পঠিয়াইছে, আপোনালোকক বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছে। আমাৰ পৰিয়ালৰ হৈও আপোনালোকক বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছো। ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক আৰু যিদৰে প্ৰভু যীশুখ্ৰীষ্ট এই পৃথিৱীলৈ নামি আহিছিলে 2000 বছৰ আগতে, তেনেকৈ এই প্ৰভু যীশুখ্ৰীষ্ট আপোনালোকৰ জীৱনতো আহক, জন্মগ্ৰহণ কৰক, এনে কামনা কৰিলো। ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰিব। ধন্যবাদ দিছো আপোনালোকে আমাৰ অনুষ্ঠানত ভাগ লোৱাৰ বাবে আৰু বহুতেই আমালৈ অনুৰোধ পঠিয়াইছিলে আৰু বহুতেই সেই অনুৰোধ অনুসৰি আশীৰ্বাদ পাইছে আৰু আজি আমি ঠিক তেনেদৰে আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰিম। আমি আপোনালোকৰ নিবেদনসমূহ ঈশ্বৰৰ আগত ৰাখিম। এই বছৰটো শেষ হ'ল, অহা বছৰ যেতিয়া আমি প্ৰগ্ৰাম ল'ম নতুন বছৰত, আমি আপোনালোকলৈ অনুৰোধ ৰাখিম যে আপোনালোকৰ জীৱনত ঈশ্বৰে কৰা কাৰ্যসমূহৰ বিৱৰণ যেন আপোনালোকে আমালৈ আগবঢ়ায়, কিয়নো বহুতৰ জীৱনত ঈশ্বৰে আচৰিত কাৰ্য কৰি আছে। গতিকে আপোনাৰ জীৱনতো ঈশ্বৰে কিদৰে আচৰিত কাৰ্য কৰিছে তাক আপোনালোকে জনাব। আমি একেলগে মিলি ঈশ্বৰৰ মহিমা কৰিম। এই অনুষ্ঠানত ঈশ্বৰৰ আশীৰ্বাদ থাকি চলাই লৈ যাব, পবিত্ৰ আত্মাৰ উপস্থিতি থাকিব, এনে কামনা কৰি মই প্ৰাৰ্থনা কৰিম। আপোনালোকেও নিজৰ স্থানতে প্ৰাৰ্থনা কৰিব। অতি পবিত্ৰ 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 স্বৰ্গত থকা সৰ্বশক্তিমান পিতৃ প্ৰভু, ধন্যবাদ যাচিছো সুন্দৰ সময় তুমি আমাক দিয়াৰ কাৰণে। পুৱাৰে পৰাই সময়লৈকে আমাক তুমি চলাই আনিছা আৰু এইখিনি সময়ত প্ৰভু আমি তোমাৰ পবিত্ৰ নাম ল'বৰ কাৰণে সময় পালো আৰু বিশেষকৈ আজি যি প্ৰভু এই শুকুৰবাৰ আৰু সন্ধিয়া আমি প্ৰাৰ্থনাৰ সময় অনুষ্ঠানৰ যোগেদি প্ৰভু তোমাৰ সন্তানসকলৰ লগত যি আমি সময় পাইছো প্ৰাৰ্থনাৰ কাৰণে, তেওঁলোকৰ বিষয়সমূহ প্ৰভু তোমাৰ লগত ৰাখিবৰ কাৰণে আৰু লগতে প্ৰভু পবিত্ৰ বাক্য আলোচনা কৰিবৰ কাৰণে সকলোবিলাকৰ কাৰণে ধন্যবাদ জনাওক। গৌৰৱ, মহিমা, মান, মৰ্যাদা তোমাকেই দিওঁ। এই সময়ত আমি নিজৰ নিজৰ অপৰাধসমূহ ক্ষমা বিচাৰিছো মানুহ জাতি হোৱাৰ কাৰণে। পিতৃ ঈশ্বৰ, আমাৰ যোগেদি হোৱা সকলো পাপ অপৰাধসমূহ তুমি ক্ষমা কৰি আমাক সকলোকে সঁচি আৰু পবিত্ৰ কৰিবা। যিমান ভাই ভনীসকল ইয়াত উপস্থিত আছে প্ৰভু অনলাইনত, প্ৰভু ফেচবুক লাইভ, ইউটিউবৰ যোগেদি তেওঁলোকৰ প্ৰত্যেকৰ ভুল ভ্ৰান্তিসমূহ ক্ষমা কৰি সঁচি আৰু পবিত্ৰ কৰিবা। যিমান দুষ্ট আত্মাসমূহ আছে আমাৰ প্ৰত্যেকজনৰ জীৱনৰ পৰা আঁতৰি যাবৰ কাৰণে আজ্ঞা দিছো। এই অনুষ্ঠানত বাধা দিয়া, এই প্ৰগ্ৰামত বাধা দিয়া ছয়তানী আত্মাসমূহক প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে মই বান্ধি আছো। বিশেষকৈ আমাৰ ইয়াতে চাউণ্ড আৰু লাইট আৰু যিটো নেটৰ যোগেদি বাধা দিয়া আৰু যি বিশ্বাসী ভাই ভনীসকল এই প্ৰগ্ৰামত জইন কৰিছে তেওঁলোকৰ জীৱনত বাধা দিয়া দুষ্ট আত্মাসমূহক প্ৰভু যীশুৰ নামেৰে আজ্ঞা দিছো। ঈশ্বৰৰ বাক্য ভাগ কৰোতে বাধা দিয়া দুষ্ট আত্মাসমূহক মই প্ৰভু যীশুৰ নামেৰে বান্ধিছো আৰু আঁতৰি যাবলৈ আজ্ঞা দিছো। দয়াময় পিতা, ধন্যবাদ দিওঁ তোমাৰ শক্তিৰে আমাক বান্ধি ৰাখা আৰু এই অনুষ্ঠানৰ ওপৰত তুমি আশীৰ্বাদ কৰা। হালেলুয়া, অ হালেলুয়া। পবিত্ৰ আত্মা তুমি আহা, আমাৰ জীৱনত তুমি কাম কৰা, প্ৰত্যেকৰ জীৱনত তুমি কাম কৰা। যিমান ভাই ভনীসকল আজি এই প্ৰগ্ৰামত জইন কৰিছে প্ৰত্যেকৰ জীৱনৰ ওপৰত প্ৰভু তুমি আশীৰ্বাদ কৰিবা। অনেকে বিশ্বাসৰ যোগেদি প্ৰগ্ৰামলৈ আহিছে প্ৰভু, তেওঁলোকক দিবলৈ আমাৰ ওচৰত একো নাই, কিন্তু মই নিবেদন কৰো প্ৰভু তুমি তেওঁলোকৰ ওপৰত তোমাৰ আশীৰ্বাদ, তোমাৰ অনুগ্ৰহ বাকী দিয়া। পবিত্ৰ আত্মা তুমি নামি আহা, এই অনুষ্ঠানৰ যোগেদি তেওঁলোকৰ দুখ কষ্ট সমস্যা সকলোবিলাক তুমি আঁতৰাই দিবা বুলি বিশ্বাস কৰি এই প্ৰাৰ্থনা আৰু লগতে প্ৰভু তুমি আমাৰ লগত প্ৰথমৰ পৰা শেষলৈকে উপস্থিত থাকিবা বুলি বিশ্বাস কৰি প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত জনালো। আমেন, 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 আমেন। প্ৰেজ দ্য লৰ্ড।
বৰদিন আমি খ্ৰীষ্টিয়ানসকলে বৰদিন বা খ্ৰীষ্টমাছ বুলি পালন কৰোঁ আৰু এই বৰদিন এনে এটা দিন যে এই সময়তেই প্ৰভু যীশুখ্ৰীষ্ট আজিৰ পৰা 2000 বছৰ আগতে মানুহৰ লগত বাস কৰিবৰ বাবে তেওঁ নামি আহিছিলে তেওঁ মানুহৰ লগত বাস কৰিবৰ বাবে এই পৃথিৱীলৈ নামি আহিছিলে আপোনাক আমাক প্ৰেম কৰাৰ কাৰণে আৰু সেই প্ৰেমৰ চিন স্বৰূপে তেওঁ নিজেই মানুহ ৰূপ ধাৰণ কৰি এই পৃথিৱীলৈ নামি আহিছিলে আমি যদি বাইবেলত অধ্যয়ন কৰোঁ বাইবেলখন চাওঁ ঈশ্বৰৰ যিটো ঈশ্বৰৰ নেচাৰৰ বিষয়ে তেওঁৰ স্বভাৱ বা প্ৰকৃতিৰ বিষয়ে আমি অনেক কথা গম পাওঁ ঈশ্বৰৰ স্বভাৱ বা প্ৰকৃতিৰ বিষয়ে আমি অনেক কথা গম পাওঁ আৰু তাৰ মাজতে কিছু কথা আমি আপোনালোকৰ বাবে আমি লৈ আনিছো আলোচনা কৰিম আমি যেতিয়া আদি পুস্তকত চাওঁ আদি পুস্তক বুলি যিখন কিতাপ আছে বাইবেলৰ আদি পুস্তকৰ প্ৰথম অধ্যায়টো হৈছে জেনেচিছ বুলি কয় আৰু জেনেচিছ চেপ্টাৰ 1 and verses 26-27 যদি আমি পাঠ কৰোঁ তাত ঈশ্বৰে কথা পাতি কৈছিলে কি বুলি কৈছিলে জেনেচিছ 26-27 আজি আমি ঈশ্বৰৰ যিটো আমি নেচাৰৰ বিষয়ে আলোচনা কৰিম the very nature of God how he loves people how he cares for us how he just sharing his love and affection to us with us so we are going to discuss all these things through this program so ami Genesis chapter 1 26-27 যদি চাওঁ তাত লিখা আছে পাছে ঈশ্বৰে ক'লে আমি নিজৰ প্ৰতিমূৰ্তিৰ দৰে আমাৰ সাদৃশ্যেৰে মানুহ নিৰ্মাণ কৰোঁ বহুত ভালকে আমি বহুত সূক্ষ্মভাৱে মাইনুটলি আমি চাব লাগে আমি কাৰ দৰে হয় আমাক ঈশ্বৰে কিহৰ ৰূপ লৈ সৃষ্টি কৰিলে আমি যদি এই কথাটো ভালকে নাজানো তেনেহলে আমি সেই ডাৰউইনৰ থিয়ৰীৰ দৰে বান্দৰৰ পৰা সলনি হৈ অহা বান্দৰৰ পৰা পৰিৱৰ্তন হৈ অহা মানুহৰ আমাৰ ভাৱনা তাতেই থাকিব মনত ৰাখিব ৰিমেম্বাৰ ওৱান থিং Bible never justifies any unethical things যিটো নহয় অসম্ভৱ এনেকুৱা বিষয়ৰ কথা লৈ বাইবেলে কেতিয়াও তাক সহাৰি বা তাক জনাই এনেকুৱা হ'ব বুলি বাইবেলে নকয় যিটো সঁচা বাইবেলত হেতুহে উল্লেখ কৰা আছে বাইবেলত সঁচাৰ বাহিৰে মিছা কথাটো উল্লেখ কৰা নাই আৰু সেই কাৰণে that is why it's written Holy Bible the Holy Bible that means the word written in the Bible the word is holy the word all the Bible is holy so whatever written over there is holy jitu likha hoise hetu pavitra hoy gotike Holy Bible boli koa kone ishore jetia when God created human beings he said let us create human in our own image ishore nijor protimurtire manuhok সৃষ্টি কৰিলে আমি যিমান মানুহবিলাক আছো বাইবেলে সায়েন্সে বাইবেলক জাস্টিফাই কৰিব নোৱাৰে সায়েন্সে বাইবেলক জাস্টিফাই কৰিব নোৱাৰে কিন্তু বাইবেলে সায়েন্সক কৰিব পাৰে কিয়নো সায়েন্সৰ মতে পুৰুষ মহিলা যেতিয়ালৈকে স্বামী ভাৰ্যা বা পুৰুষ মহিলা একেলগ নহয় সন্তান জন্ম হ'ব নোৱাৰে কিন্তু বাইবেলে তাৰ বিপৰীতে গৈ দেখুৱাইছে ঈশ্বৰে যেতিয়া আশীৰ্বাদ কৰে কুমাৰী ছোৱালী ভাৰ্জিন গাৰ্ল she became the mother of Jesus Christ so সেইকাৰণে সায়েন্স কেতিয়াও বাইবেলক তাক জাস্টিফাই কৰিব নোৱাৰে তাক মানে সিদ্ধ বা অসিদ্ধ প্ৰতিপন্ন কৰিব নোৱাৰে কিন্তু বাইবেলে হলে সায়েন্সক পাৰে আমাৰ ওচৰত বিশেষভাৱে প্ৰাৰ্থনা কৰিবৰ কাৰণে আছে অনুৰোধ জেউটি হেৰেন্স ভনী আৰু তেখেতৰ বিবাহৰ দিন ধাৰ্য কৰিছে জানুৱাৰী 10 তাৰিখে অহা জানুৱাৰী 10 তাৰিখে
তাৰ বাবে প্ৰাৰ্থনা সহায় বিচাৰিছে আমি জেউতি হেৰেঞ্চ ভনীৰ বাবে প্ৰাৰ্থনা কৰিম দীপকসী বৰুৱা সিষ্টাৰৰ বাবে প্ৰাৰ্থনা কৰিম তেখেতৰ পৰিয়ালত ঈশ্বৰে আশীৰ্বাদ কৰক হাজবেণ্ড ৱাইফৰ লগত ঈশ্বৰৰ তেওঁলোক দুজনৰ ভাল সুন্দৰভাৱে তেওঁলোকে থাকক ঈশ্বৰৰ আশীৰ্বাদ তেওঁলোকৰ ওপৰত থাকক হিমাদ্ৰী ৰাভা তাই প্ৰাৰ্থনা বিচাৰিছে আমি হিমাদ্ৰী ৰাভা ভনীৰ বাবে তাই পৰিয়ালৰ বাবে প্ৰাৰ্থনা কৰিম আৰু মনালিসা ৰাভা সিষ্টাৰৰ বাবে প্ৰাৰ্থনা কৰিম তাই BBA এক্সাম দিছে কিন্তু ক্লিয়াৰ হ'ব কাৰণে দিয়া নাই কেতিয়াবা বাধা শয়তানে দি আছে আমি এইকেইজনৰ বাবে প্ৰাৰ্থনা কৰিম আহক প্ৰাৰ্থনাত মূৰ দুৱাও দয়াময় পিতৃ ঈশ্বৰ হালেলুয়া প্ৰভু এই সন্ধিয়া ধন্যবাদ জনাইছো সুন্দৰ সময় আমাক দিয়াৰ কাৰণে পুনৰবাৰ প্ৰভু আমি তোমাৰ ওচৰলৈ চাপি আহিছো এই প্ৰগ্ৰামত যি দুষ্ট আত্মাই প্ৰভু ফেচবুকৰ কাৰণে বা ফেচবুকৰ লাইভ কৰাত বাধা দি আছে সকলো বিলাকক প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে আজ্ঞা দিছো ফেচবুক লাইভত বাধা দিয়া ঈশ্বৰৰ এই বাক্যবিলাক ঈশ্বৰৰ সন্তানবিলাকৰ ওচৰত যাব নিদিয়া আৰু লগতে এই যি প্ৰাৰ্থনা কৰা হৈছে আজি ভাই ভনীসকলৰ বাবে এই প্ৰাৰ্থনা বাধা দিয়া দুষ্ট আত্মাসমূহক প্ৰভু যীশুৰ নামেৰে মই আজ্ঞা দিছো আঁতৰি যাবৰ কাৰণে যীশু খ্ৰীষ্টৰ নামেৰে শয়তানী আত্মাবিলাক আমাৰ যি ভাই ভনীসকল আছে প্ৰভু তুমি তেওঁলোকৰ প্ৰত্যেকৰ ভুলভ্ৰান্তিসমূহ ক্ষমা কৰি দিবা জেউতি হেৰেঞ্চ দীপকসী বৰুৱা সিষ্টাৰ তেওঁৰ হাজবেণ্ড হিমাদ্ৰী ৰাভা মনালিসা ৰাভা তেওঁলোকৰ প্ৰত্যেকৰ ভুলভ্ৰান্তিসমূহ প্ৰভু তুমি ক্ষমা কৰি সঁচি আৰু পবিত্ৰ কৰা যিমান দুষ্ট আত্মাবিলাক আছে তেওঁলোকৰ জীৱনত বাধা দিয়া স্পেচিয়েলি মনালিসা ভনী BBA এক্সামটো ক্লিয়াৰ কৰিব কাৰণে দিয়া নাই প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে আজ্ঞা দিছো আমাৰ মনালিসা ভনী জীৱনৰ পৰা ওলাই যাব কাৰণে যি দুষ্ট আত্মাই তাইক নিৰাশ কৰি দিছে BBA এক্সাম কমপ্লিট কৰিব কাৰণে দিয়া নাই নানা প্ৰকাৰ সমস্যা আনিছে সেই সকলোবিলাকক প্ৰভু যীশুৰ নামেৰে আজ্ঞা দিছো মনালিসা ভনী জীৱনৰ পৰা ওলাবৰ কাৰণে হিমাদ্ৰী ৰাভা তেওঁৰ পৰিয়ালৰ পৰা আঁতৰি যাবৰ কাৰণে আজ্ঞা দিছো দীপকসী সিষ্টাৰ তেওঁৰ হাজবেণ্ডৰ জীৱনৰ পৰা আঁতৰি যাবৰ কাৰণে আজ্ঞা দিছো তেওঁলোকক এক হৈ থাকিবৰ কাৰণে নিদিয়া নানা প্ৰকাৰ বাধা দিয়া দুষ্ট আত্মাসমূহক মই প্ৰভু যীশুৰ নামেৰে বান্ধি আছো দীপকসী সিষ্টাৰৰ জীৱনৰ পৰা তেওঁৰ হাজবেণ্ডৰ জীৱনৰ পৰা আঁতৰি যাবৰ কাৰণে জেউতি আৰু যি তেওঁৰ হাজবেণ্ড যি তেওঁ বিয়া কৰিব লগা যি ভাইজন আছে তেওঁলোকৰ জীৱনৰ পৰা অহা 10 তাৰিখে যি বিবাহৰ দিন ধাৰ্য কৰিছে তাতে বাধা দিবৰ কাৰণে বিচাৰা পৰিয়ালৰ ফালৰ পৰা বাধা দিবৰ কাৰণে বিচাৰা দুষ্ট আত্মাসমূহক মই আজ্ঞা দিছো জেউতি ভনী জীৱনৰ পৰা আঁতৰি যাবৰ কাৰণে দয়াময় পিতা তুমি আশীৰ্বাদ কৰা প্ৰত্যেকজন ভাই ভনীৰ ওপৰত তোমাৰ অনুগ্ৰহ আশীৰ্বাদ থাকিবৰ কাৰণে দিয়া প্ৰভু তেওঁলোকে বিশ্বাসেৰে প্ৰাৰ্থনা বিচাৰিছে প্ৰভু তেওঁলোকক অনুগ্ৰহ কৰা জেউতি ভনীৰ ওপৰত প্ৰভু তুমি আশীৰ্বাদ কৰিবা তাই বিবাহ প্ৰভু তোমাৰ আশীৰ্বাদত সুন্দৰভাৱে হ'বলৈ দিবা অহা 10 তাৰিখ জানুৱাৰী মাহত যি বিবাহৰ দিন ঠিক কৰা হৈছে প্ৰভু তুমি আশীৰ্বাদ কৰা এই বিবাহৰ দিনটো প্ৰভু সুন্দৰভাৱে হ'ব কাৰণে আৰু প্ৰভু তাতে কোনো বাধা আহিব নিদিবা যিদৰে তাই আশা কৰিছে সেইমতে বিবাহ হ'বৰ কাৰণে প্ৰভু জেউতি ভনীৰ ওপৰত আশীৰ্বাদ কৰিবা যিজন ল'ৰাক তেওঁ জীৱনৰ সংগী হিচাপে লৈছে তেওঁৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা আৰু পৰিয়ালৰ ফালৰ পৰা কোনো যেন বাধা নাহে তুমি তেনে অনুগ্ৰহ কৰা দীপকসী সিষ্টাৰৰ বাবে প্ৰাৰ্থনা কৰো তেওঁৰ হাজবেণ্ডৰ ওপৰত প্ৰভু তুমি আশীৰ্বাদ কৰা তেওঁলোক দুজন এক হৈ থাকিবৰ কাৰণে প্ৰভু তেওঁলোকৰ মন মিলিবৰ কাৰণে তেওঁলোকৰ প্ৰভু যীশু পিতা ব্যৱহাৰ মিলিবৰ কাৰণে তেওঁলোকৰ কথা বতৰা মিলিবৰ কাৰণে প্ৰভু তুমি আশীৰ্বাদ কৰা তেওঁৰ হাজবেণ্ডৰ মনটো প্ৰভু ঘূৰাই দিয়া যাতে নিজৰ পত্নীৰ লগত একেলগে থাকে আৰু নিজৰ সৰু সন্তানটিক প্ৰভু দেখভাল কৰে তেওঁৰ প্ৰতি মৰম হয় তুমি তেনে আশীৰ্বাদ কৰিবা হিমাদ্ৰীৰ কাৰণে প্ৰাৰ্থনা কৰো হালেলুয়া শাৰালাবা শান্দালামাৰাবা শিখাৰাবা প্ৰভু হিমাদ্ৰী ভনী তেওঁ পৰিয়ালৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিবা লগতে প্ৰভু মনালিসা প্ৰভু তাই যি 2020 প্ৰভু তাই BBA টো ক্লিয়াৰ হ'ব লাগিছিলে কিন্তু প্ৰভু বাধা দি আছে দুষ্ট আত্মাই কিন্তু এতিয়া প্ৰভু 2021 টো হে প্ৰভু তাই BBA টো ক্লিয়াৰ হোৱা নাই তুমি আশীৰ্বাদ কৰি দিয়া অতি সোনকালে BBA ক্লিয়াৰ কৰিবৰ কাৰণে প্ৰভু তুমি আশীৰ্বাদ কৰি দিয়া যিমান দুষ্ট আত্মাই এই ছোৱালীজনী এই মনালিসাৰ জীৱনত বাধা দিবৰ কাৰণে বাধা দি আছে তাই কেৰিয়াৰটো নষ্ট কৰিবৰ কাৰণে বিচাৰিছে প্ৰভু যীশু নামত মই বান্ধি আছো আৰু এই সময়ত মনালিসা ভনী জীৱনৰ পৰা ওলাই যাবলৈ আজ্ঞা দিছো প্ৰভু তুমি আহা ভনী মনালিসাৰ জীৱনত তুমি কাম কৰা অতি সোনকালে যেন বাবু তাই বাবু এই BBA টো ক্লিয়াৰ কৰিব পাৰে তুমি তেনে আশীৰ্বাদ দান কৰিবা যি বিশ্বাসেৰে তেওঁলোকে প্ৰাৰ্থনা বিচাৰিছে এই বিশ্বাসতে তুমি আশীৰ্বাদ কৰিবা বুলি প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত জনালো আমেন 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 প্ৰেজ দ্য লৰ্ড হালেলুয়া আমি ঈশ্বৰৰ আশীৰ্বাদত আমি চলি আছো আৰু ঈশ্বৰে আমাক সহায় কৰিছে ঈশ্বৰে আমাক অনুগ্ৰহ কৰিছে ঈশ্বৰে আমাক দয়া কৰিছে আৰু ঈশ্বৰে আমাক আজি এই সময় দিছে আমি যিটো বাক্য
অলপ আগতে পঢ়িলো যে আমি ঈশ্বৰে আমাক নিজৰ প্ৰতিমূৰ্তিৰে সৃষ্টি কৰিছে ঈশ্বৰে আমাক নিজৰ প্ৰতিমূৰ্তিৰে সৃষ্টি কৰিছে গতিকে আমি ঈশ্বৰৰ সাদৃশ্যেৰে সৃষ্ট হয় আমি ঈশ্বৰৰ সাদৃশ্যেৰে সৃষ্ট হয় আৰু আমাক ঈশ্বৰে নিজৰ প্ৰতিমূৰ্তিৰে সৃষ্টি কৰিছে গতিকে আপুনি ঈশ্বৰৰ কি হয় আপুনি ঈশ্বৰৰ দৰে ঈশ্বৰ দেখাত কেনেকুৱা আপোনাৰ দৰে সেইকাৰণে আপুনি ঈশ্বৰৰ সাদৃশ্যেৰে ঈশ্বৰৰ প্ৰতিমূৰ্তিৰে আপুনি সৃষ্টি হৈছে আৰু ঈশ্বৰে আপোনাক নিজৰ প্ৰতিমূৰ্তিৰে সৃষ্টি কৰি এই পৃথিৱীলৈ পঠাইছে আৰু সেয়ে তেওঁৰ প্ৰকৃতি বা তেওঁৰ চৰিত্ৰ যে তেওঁ আপোনাৰ দৰে দ্বিতীয়তে আমি দেখিবলৈ পাওঁ John chapter 4:24 if we read God is spirit and those who worship him must worship in spirit and truth God is spirit there are two types of spirit one is evil and another is holy so God is holy and he is also a spirit there is another spirit that is satanic spirit who is disturbing who is blocking our ways who is causing sicknesses who is destroying our lives it is the satanic spirit but God is a spirit ঈশ্বৰ আত্মা হয় আৰু ঈশ্বৰ আত্মা হোৱা কাৰণে যিসকল ব্যক্তিয়ে তেওঁ worship কৰে তেওঁলোকেও আত্মাৰে তেওঁৰ সেৱা কৰিব লাগে ভজনা কৰিব লাগে আজি আমি বহুতে ভাই ভনীসকলে খ্ৰীষ্টক গ্ৰহণ কৰিছে বা খ্ৰীষ্টক বিশ্বাস কৰিছে গতিকে খ্ৰীষ্টক বিশ্বাস কৰা মানে হৈছে আমাৰ জীৱন এতিয়া আগৰ দৰে পূৰ্বৰ দৰে আমি যেনেদৰে চলি আহিছিলো তেনেদৰে নহয় আমাৰ জীৱন এতিয়া খ্ৰীষ্টক অনুসৰণ কৰা জীৱন The life we are living now after receiving Christ as our personal savior it is the complete different life that we had lived a life before knowing Christ the Christ is coming when Christ is in our life when Christ is in our life so we have a new life because God says he is spirit and those who are worshiping him must worship in spirit and truth ঈশ্বৰ আত্মা আৰু তেওঁ ভজনা কৰা সকলে আত্মাৰে আৰু সত্যৰে ভজনা কৰা উচিত আপুনি এনেকে কেতিয়াও ঈশ্বৰক আপুনি সেৱা কৰিব নোৱাৰিব ভজনা কৰিব নোৱাৰিব যে আপুনি জাগতিক কাৰ্যত ব্যস্ত হৈ আছে আপুনি সকলো সময়তে বেয়া কথা কৈ আছে বেয়া বস্তু খাই আছে আপোনাৰ জীৱনত আপুনি বেয়া কাৰ্যবিলাকত আপুনি লিপ্ত আছে আৰু সময় হল আপুনি হেখন এৰি আপুনি অকমান সফা হল মুখ ধুলে গা ধুলে হাত ধুলে আৰু আহি ঈশ্বৰক সেৱা কৰিলে ঈশ্বৰে তেনেকুৱা জীৱন যাপন কৰাটো বিচাৰা নাই আপুনি তেনেকুৱা হোৱাটো ঈশ্বৰে বিচাৰা নাই that is deceiving you are trying to deceive God you are trying to cheat God but remember we cannot cheat or deceive God we are deceiving ourselves আমি যেতিয়া ঈশ্বৰক আমি ঠগো আমি ভাবো যে ঈশ্বৰক ঠগিছো কিন্তু আমি ঈশ্বৰক ঠগা নহয় আমি নিজকেই ঠগিছো এই কথাটো আপুনি উপলব্ধি কৰক আপুনি সময় সময় ঈশ্বৰৰ ওচৰত আহিব আৰু বাকি সময় আপুনি জাগতিকতাত বেয়া কাৰ্যত বেয়া বস্তু খোৱাত বেয়া কাম কৰাত আপুনি ব্যস্ত হৈ থাকিব আকৌ আহিব সময় হল প্ৰাৰ্থনা কৰিব আকৌ আপুনি এদৰে বেয়া বস্তু খাই থাকিব বা জীবন আমাৰ অলাগতিয়াল কাৰ্যবিলাকত থাকিব আকৌ আহিব ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিব ঈশ্বৰে এনেকুৱা জীৱন বিচৰা নাই এনেকুৱা জীৱন বিচাৰিলে এই কথাটো নকলে হয় মই অসমীয়াত আপোনালোকৰ বাবে পাঠ কৰিব কাৰণে বিচাৰিছো মনত ৰাখিব ভাই ভনীসকল যিসকলে আজি অনলাইনত আমাৰ লগত জড়িত আছে মই এই অনুষ্ঠানৰ যোগেদি বিশেষকৈ আমাৰ এইটো প্ৰয়াস it is our a very humble try we're trying our best to share about God to share about God আপুনি জানি ঈশ্বৰক জানে কিন্তু ঈশ্বৰক নাজানে কিনে থকাটো আটাইতকৈ দুখৰ কথা আপুনি যেতিয়া নিজৰ সৃষ্টিকৰ্তাকে নাজানে আপুনি যেতিয়া নিজৰ সৃষ্টিকৰ্তাৰ পৰা আঁতৰি থাকে তাতকৈ ডাঙৰ আৰু কি কথা হ'ব পাৰে জন্মদাতা মা দেউতাক চিনি নোপোৱা ব্যক্তিৰ দৰে আমাৰ এইটো প্ৰয়াস হয় প্ৰচেষ্টা হয় যেন আপুনি ঈশ্বৰক চিনি পায়
আৰু এই কাৰণে এই বাক্য আমি যিটো পঢ়ি আপোনাক শিকাইছো বা কৈ আছো ইয়াৰ যোগেদি আপুনি বুজিবলৈ চেষ্টা কৰিব যে ঈশ্বৰে প্ৰকৃততে আমাৰ পৰা কি বিচাৰে। আমি ইয়াতে দেখিবলৈ পালো যোহন 4:24 অসমীয়া বাইবেলত এইদৰে লিখা আছে, ঈশ্বৰে আত্মা আৰু তেওঁৰ ভজনা কৰাবিলাকে আত্মাৰে আৰু সত্যেৰে তেওঁৰ ভজনা কৰিব লাগে। গড ইজ স্পিৰিট আমি অলপ আগতে পঢ়ি আহিছো। আজিৰ পৰা 2000 বছৰ আগতে আমি অহাকালি সকলো আমাৰ ভাই ভনীসকলে আমি কি কৰিম? খ্ৰীষ্টমাছ পালন কৰিম। যীশুখ্ৰীষ্ট নামি অহা পৃথিৱীলৈ তেওঁৰ জন্মদিনটো আমি পালন কৰিম। এনেদৰে কোনো লিখা নাই যে 25 তাৰিখে তেওঁ জন্ম হল, কিন্তু এইটো লিখা আছে যে তেওঁ আজিৰ পৰা 2000 বছৰ আগতে পৃথিৱীলৈ নামি আহিছিলে আৰু তেওঁৰ জন্মদিনটো আমি পালন কৰো, কিয়নো যিমান আমাৰ স্কলাৰ সকলে যিমান আমাৰ জ্ঞানী পণ্ডিত সকলে হিচাপ কৰি এই 25 তাৰিখটো ধাৰ্য কৰিছে যে এইটো দিনত তেওঁ পৃথিৱীলৈ নামি আহিছিলে। আৰু তেওঁ কোনো বিদেশত বা অন্য দেশত জন্ম নহয়, তেওঁ আমাৰ এছিয়া মহাদেশতে জন্ম হোৱা, যাক বেথলেহেম বুলি কোৱা হৈছে। সেই বেথলেহেমত যিটো জেৰুজালেমৰ বেথলেহেমত তেওঁৰ জন্মগ্ৰহণ, আমাৰ এছিয়া মহাদেশত তেওঁৰ জন্ম। গতিকে তেওঁ আমাৰ প্ৰভু আৰু তেওঁ আমাৰ পিতৃ। আৰু সেই প্ৰভু আৰু পিতৃয়ে যেতিয়া তেওঁ হয় আৰু তেওঁ আত্মা হয়, আৰু তেওঁক আমি যিসকলে সেৱা কৰো, যিসকলে আমি তেওঁৰ আৰাধনা কৰো, আত্মাৰে আৰু সত্যেৰে তেওঁৰ সেৱা কৰা উচিত। আৰু এইটো তেওঁ বিচাৰে যেন আমি তেওঁক আত্মাৰে আৰু সত্যেৰে যেন সেৱা কৰিব পাৰো। আজি আমি যীশুখ্ৰীষ্টক এই পৃথিৱীলৈ যে আমি অহাটো আমি চেলিব্ৰেট কৰিছো বা আমি পালন কৰি আছো, বা আমি আজি এই বৰদিন উদযাপন কৰিবলৈ আমি সকলোৱে প্ৰস্তুতি কৰিছো। আজি খ্ৰীষ্টমাছ ইভ আমি পালন কৰি আছো আৰু আমি অহাকালি খ্ৰীষ্টমাছ পালন কৰিম। তো আমাৰ এই সকলোবিলাকৰ কাৰণত লুকাই আছে, এই সকলোবিলাকৰ আঁৰত লুকাই আছে প্ৰভু যীশুখ্ৰীষ্ট পৃথিৱীলৈ নামি অহা। গোটেই বিশ্বই, গোটেই জগতেই তেওঁৰ জন্মদিনটো আৰু তেওঁৰ এই পৃথিৱীলৈ নামি অহা দিনটো পালন কৰে। কি কাৰণে? তেওঁ এই পৃথিৱীলৈ অহাটো সঁচা আৰু বাইবেলে তাক প্ৰতিপন্ন কৰি দেখাইছে। আৰু আজিও তেওঁ আমাৰ জীৱনত আহে, যেতিয়া আমি তেওঁক নিমন্ত্ৰণ কৰো, আমি তেওঁক ৱেলকাম কৰো। আজিওতো আমাৰ জীৱনত আচৰিত কাম কৰি আছে। আপোনাৰ জীৱনতো আজি এই আচৰিত কাম কৰিব কাৰণে তেওঁ বিচাৰিছে, কিয়নো তেওঁ সত্য ঈশ্বৰ। তেওঁ ঈশ্বৰৰূপী থাকোতেই, বাইবেলত লিখিছে ঈশ্বৰৰূপী থাকোতেই তেওঁক কাঢ়ি লোৱা গল, তেওঁক নমাই পঠোৱা হল। তেওঁ মানুহৰ ৰূপ ধাৰণ কৰিলে, দাসৰ ৰূপ ধাৰণ কৰিলে, ক্ৰুচীয় মৃত্যুলৈ তেওঁ অস্বীকাৰ নকৰিলে, তেওঁ ক্ৰুচত নিজৰ প্ৰাণ দিলে। গতিকে আমি আজি এই বাক্যৰ যোগেদি কি গম পাইছো? যে প্ৰভু যীশুখ্ৰীষ্ট এই পৃথিৱীলৈ আহিছিলে, আৰু তেওঁ যেতিয়া এই পৃথিৱীলৈ আহিছে, আমি তেওঁক যেতিয়া সেৱা কৰো, আমি সত্যেৰে আৰু আমি আত্মাৰে তেওঁক সেৱা কৰাটো, ভজনা কৰাটো বাইবেলে বিচাৰিছে। ঈশ্বৰৰ আৰু এটা প্ৰকৃতি হল গড ইজ স্পিৰিট। আমি আগতে দেখি পালো ঈশ্বৰ কেনেকুৱা? ঈশ্বৰ দেখাত মানুহৰ দৰে। আৰু এতিয়া আমি কি পালো? ঈশ্বৰৰ প্ৰকৃতি আন এটা পালো, নেচাৰ, যে ঈশ্বৰ আত্মা হয়। গতিকে আত্মিক ঈশ্বৰক সেৱা কৰিবৰ কাৰণে আমিও আত্মাৰে সেৱা ভজনা কৰা উচিত। কেৱল সময় অনুসৰি নহয়, কেৱল আমাৰ প্ৰয়োজন মতে নহয়, আমি সকলো সময়ত আমি আত্মাৰে পৰিপূৰ্ণ হৈ তেওঁৰ সেৱা কৰাটো তেওঁ বিচাৰে, কিয়নো তেওঁ কি হয়? তেওঁ আত্মা হয়। প্ৰাৰ্থনা কৰিম। আমাৰ ওচৰত প্ৰাৰ্থনাৰ বিষয় আছে। চিষ্টাৰ অঞ্জুলা দত্ত, তেখেতৰ হাজবেণ্ডৰ বাবে প্ৰাৰ্থনা কৰিম। চকুৰ অপাৰেশ্যনটো হৈ গল, কেটেৰেক্ট ভাল হবৰ কাৰণে, আমাৰ ৰিকভাৰী হবৰ কাৰণে। সুস্মিতা কলিতা, বহুত সৰু ভনী এজনী, মই তাই মাতটি শুনি তাই ভইচ মেছেজ পঠাইছে, বহুত ভাল লাগিলে। শিৱসাগৰৰ সুস্মিতা কলিতা ভনী, তেখেতৰ ককা হেমকান্ত কলিতা গল্ড ব্লাডাৰ হৈ আছে, প্ৰাৰ্থনা হয় বিচাৰিছে যে বিনা অপাৰেশ্যনেৰে এইটো সুস্থ হব কাৰণে। বিশ্বাস কৰক, যদি প্ৰভু যীশুখ্ৰীষ্টই মৃত লাজাৰক জীয়াই তুলিব পাৰে, যদি প্ৰভু যীশুখ্ৰীষ্টই অন্ধক চকু দিব পাৰে, যদি প্ৰভু যীশুখ্ৰীষ্টই আচৰিত কাৰ্য কৰিব পাৰে, তেনেহলে তোমাৰ যি ককা আছে, তেখেতকো বিনা অপাৰেশ্যনেৰে তেওঁ গল্ড ব্লাডাৰ সুস্থ কৰিব পাৰে। সেই বিশ্বাস তেওঁ কৰক। লগতে তাই পঢ়া শুনাৰ বাবে, পৰিয়ালৰ বাবে প্ৰাৰ্থনা বিচাৰিছে। আৰু ইয়াতে আমাৰ দীপ্তি শইকীয়া চিষ্টাৰে প্ৰাৰ্থনা বিচাৰিছে, তেখেতৰ ছোৱালী ক্ৰিষ্টিনা
তাইক যেন হোষ্টেলৰ পৰা ওলাই আহিবৰ কাৰণে অনুমতি দিয়ে খ্ৰীষ্টমাছৰ কাৰণে আমি এইকেইটা বিষয়লৈ প্ৰাৰ্থনা কৰিম ঈশ্বৰে আশীৰ্বাদ কৰক প্ৰাৰ্থনা কৰিম দয়াময় পিতৃ ঈশ্বৰ হালেলুয়া প্ৰভু ধন্যবাদ যীশু হালেলুয়া ও শিয়ারা লাবা শিখা রাবা শিখাইলেবে রেবে শিবা রাবা শান্দালামা রাবা সীতা রাবা রেবে শিখে রেবে রেবে হোতা রাবা শীতে রেবে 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 হলে স্পিরিট প্রভু ধন্যবাদ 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 দিছো সুন্দৰ আশীৰ্বাদ কৰাৰ কাৰণে আজি সন্ধিয়া আৰু প্ৰভু তোমাৰ সন্তানসকলৰ বাবে প্ৰাৰ্থনা কৰিব কাৰণে তোমাৰ সন্তানসকলৰ বাবে প্ৰভু নিবেদন কৰিবলৈ সময় পাইছো মই প্ৰাৰ্থনা কৰো সিষ্টাৰ অঞ্জুলা আৰু তেখেতৰ হাজবেণ্ডৰ কাৰণে প্ৰভু তেওঁলোকৰ জীৱনত থকা সকলো পাপ অপৰাধ বিলাক ক্ষমা কৰিবা ভনী সুস্মিতা তেখেতৰ ককা হেমকান্ত আৰু লগতে পৰিয়ালৰ প্ৰত্যেকজনৰ পাপ অপৰাধসমূহ তুমি ক্ষমা কৰিবা লগতে দীপ্তি শইকীয়া তেখেতৰ ছোৱালী ক্ৰিষ্টিনা তেওঁলোকৰ সকলোৰে পাপ অপৰাধ বিলাক তোমাৰ পবিত্ৰ তেজেৰে ধুই দিয়া যিমান দুষ্ট আত্মাবিলাক আছে প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে আজ্ঞা দিছো মই আঁতৰি যাবৰ কাৰণে প্ৰত্যেকজনৰ জীৱনৰ পৰা যিমান বাধা দিয়া আত্মাসমূহ আছে তেওঁলোকৰ জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো প্ৰভু যীশুৰ নামেৰে দুষ্ট আত্মাসমূহ যি কেটেৰেক্ট অপাৰেশ্যন হল সিষ্টাৰ অঞ্জুলা ডক্টৰ তেখেতৰ হাজবেণ্ডৰ অপাৰেশ্যনটো সাকচেছ হৈ এতিয়া হিলিং হোৱাত বাধা দিয়া দুষ্ট আত্মাবিলাক এৰি দে লগতে যি সুস্মিতা তেখেতৰ গ্ৰেণ্ডপা যি হেমকান্ত কলিতা যি গল্ড ব্লাডাৰ হৈ আছে প্ৰভু যীশু খ্ৰীষ্টৰ নামত যিমান গল্ড ব্লাডাৰ বিলাক প্ৰভু যীশুৰ নামত বিনা অপাৰেশ্যনেৰে সকলোবিলাক সুস্থ হওক প্ৰভু তোমাৰ ইচ্ছা তুমি সিদ্ধ কৰা প্ৰভু আমি আমাৰ ইচ্ছাটো নহয় তোমাৰ ইচ্ছাটো তুমি তেওঁৰ জীৱনত সিদ্ধ কৰা প্ৰভু বিনা অপাৰেশ্যনেৰে সকলোবিলাক তুমি আঁতৰাই দিব পাৰা শক্তি ৰাখোতা ঈশ্বৰ তোমাৰ ইচ্ছাৰ অনুসৰি প্ৰভু হেমকান্ত কলিতাৰ যি গল্ড ব্লাডাৰ আছে তুমি তেওঁক সুস্থ কৰিব পাৰা তুমি তেওঁক নাইকিয়া কৰিব পাৰা তুমি তেওঁৰ গল্ড ব্লাডাৰসমূহ উঠাই ল'ব পাৰা তোমাৰ ইচ্ছা দ্বাৰা তুমি কৰিবা লগতে যি কণমানি সুস্মিতা তাই পঢ়া শুনাৰ ওপৰত তুমি আশীৰ্বাদ কৰা তাই গোটেই পৰিয়ালটোৰ ওপৰত তুমি আশীৰ্বাদ কৰি সুৰক্ষা দিবা ইমান বিশ্বাসেৰে প্ৰভু সৰু ছোৱালীজনীয়ে প্ৰভু যি প্ৰাৰ্থনা বিচাৰিছে তাই সেই বিষয়বিলাকৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিবা লগতে অঞ্জুলা দত্ত চিষ্টাৰৰ হাজবেণ্ডৰ কেটেৰেক্ট অপাৰেশ্যনটো যি হৈ গ'ল বাকী ৰিকভাৰী প্ৰভু ভালদৰে হ'ব কাৰণে স্পষ্টৰূপে দেখিবৰ কাৰণে কোনো ইনফেকশ্যন নহ'বৰ কাৰণে প্ৰভু তুমি আশীৰ্বাদ কৰি দিবা লগতে দীপ্তি শইকীয়া চিষ্টাৰক ফুকনৰ বাবে প্ৰাৰ্থনা কৰিছো তেখেতৰ ছোৱালী ক্ৰিষ্টিনা প্ৰভু হোষ্টেলত আছে তাই যেন প্ৰভু খ্ৰীষ্টমাছৰ কাৰণে ওলাই আহিব পাৰে তাৰ বাবে পিতৃ মাতৃয়ে প্ৰাৰ্থনা বিচাৰিছে তুমি আশীৰ্বাদ কৰা অতি সোনকালে তেওঁ যেন প্ৰভু হোষ্টেলৰ পৰা ওলাব পাৰে হোষ্টেলে যেন অনুমতি প্ৰদান কৰে বাহিৰলৈ যাবলৈ আৰু খ্ৰীষ্টমাছৰ সময়ত তাই যেন বাহিৰত আহিব পাৰে প্ৰভু তুমি তেনে অনুগ্ৰহ কৰা যদিও প্ৰভু শয়তানে বাধা দি ৰাখিবৰ কাৰণে বিচাৰিছে কিন্তু খ্ৰীষ্টিনা তাই বিচাৰিছে প্ৰভু এই খ্ৰীষ্টমাছ পালন কৰিবৰ কাৰণে তুমি তাতে প্ৰচুৰ পৰিমাণে আশীৰ্বাদ কৰিবা এই গোটেই পৰিয়ালসমূহক মই তোমাৰ পবিত্ৰ হাতত সমৰ্পণ কৰি প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত জনালো আমেন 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 প্ৰেজ দ্য লৰ্ড আমি যে এই খ্ৰীষ্টমাছ পালন কৰি আছো আপোনালোকে দেখিব যে যীশুখ্ৰীষ্ট জন্ম হৈছিলে আস্তাবল গোহালি ঘৰ বুলি কয় আচলতে আস্তাবল ঘোঁৰা ৰখা য'ত ঘোঁৰা বান্ধি ৰাখে আস্তাবলত তেওঁ জন্ম হৈছিলে আৰু দানা পাত্ৰত তেওঁক শুৱাই ৰখা হৈছিলে আৰু আমি এই যি তেওঁৰ জন্ম এই যিটো তেওঁৰ আমি মথি মাৰ্ক লুক যোহনত পঢ়িবলৈ পাওঁ যদি কেতিয়াবা আমি ভাৱনা কৰো যে প্ৰভু যে আস্তাবলত ঘোঁৰা বন্ধা ঘোঁৰা ৰখা ঘোঁৰাশালত জন্ম হল আৰু দানাপাত যি আছিলে তাত তেওঁক শুৱাই ৰখা হল ইয়াৰ প্ৰতীক কি হয় এইটো কেনেধৰণে আমাক কি শিকাবৰ কাৰণে বিচাৰিছে কেতিয়াবা যদি আমি তাৰ পৰা কিবা শিক্ষা ল'বলৈ বিচাৰো আমি তাৰ পৰা এইটোৱে শিক্ষা পাওঁ ঘোঁৰাশাল বা আস্তাবল যে ঘোঁৰা ৰখা হয় গোবৰৰ গোন্ধ তাতে পেচাবৰ গোন্ধ থাকে দানা খোৱা পাত্ৰ থাকে লেতেৰা হৈ থাকে কিন্তু এনে জেগাত এনে স্থানত জগতৰ প্ৰভু জন্ম হল নামি আহিলে তেওঁক তাতে মাকে কাপোৰেৰে মেৰিয়াই দানা পাত্ৰত শুৱাই থলে আজি আপোনাৰ আৰু আমাৰ হৃদয় তাৰ লগত তুলনা কৰা হৈছে অৰ্থাৎ আপোনাৰ আৰু আমাৰ হৃদয় এনেদৰে লেতেৰা যে
ঘোঁৰাশাল বা গোহালি ঘৰৰ দৰে য'ত প্ৰভু জন্ম হোৱাৰ প্ৰয়োজন আছে। আপুনি এই খ্ৰীষ্টমাছৰ সময়ত বাইবেলৰ এই কথাটো যদি এবাৰ আপুনি মন দিয়ে, বাইবেলৰ এই কথাটিলৈ যদি অকমান গুৰুত্ব দিয়ে, তেনেহলে আপুনি গম পাব যে সঁচাকৈ আমাৰ হৃদয়খন কিমান লেতেৰা। How dirty is our heart. How much dirty it is. If you just hear the word of God, that written here in Matthew chapter 15, verses 17 to 20, if you read all these verses, then you will come to know how dirty we are, how dirty is our mind. আপোনালোকক অনুৰোধ কৰো, যিসকল আজি প্ৰথমবাৰৰ বাবে আমাৰ এই অনুষ্ঠানলৈ আহিছে, তেওঁলোকে নিজৰ ঘৰতেই থকা তেল আৰু পানী আপোনালোকে ব্যৱস্থা কৰি ল'ব। তেল আৰু পানী বটলত আৰু বা গিলাচত আপোনালোকে ল'ব। প্ৰগ্ৰামৰ শেষত মই তেল আৰু পানীৰ বাবে প্ৰাৰ্থনা কৰিম। তাতে আপোনালোকৰ সেই তেল আৰু পানীত অভিষেক থাকিব। মই চুটিকে ঈশ্বৰৰ এই কথাটো কৈ শেষ কৰিম। মই কৈ আছিলো, আমি যে আস্তাবলত যিদৰে প্ৰভু যীশুখ্ৰীষ্ট জন্ম হৈছিলে, জগতৰ প্ৰভু নম্ৰ হৈ গোহালি বা ঘোঁৰাৰ শালত জন্ম হৈছিলে, ঠিক তেনেকৈ আমাৰ হৃদয় যি হয়, সেই হৃদয়খন এই গোহালি বা যি ঘোঁৰাশালৰ লগত তুলনা কৰিব পৰা যায়। আৰু ইয়াত কি কাৰণে তুলনা কৰিব পৰা যায়? ইয়াতে আমাৰ বাইবেলত লিখা আছে, মথি 15 অধ্যায় 17 পদত লিখা আছে, আমি যদি কিবা খাই দিলো, এই খোৱা বস্তুটোৱে আমাক অসুচি নকৰে। বহুতে ভাবে খোৱা বস্তুৱে আমাক অসুচি কৰে, কিন্তু বাইবেলে কৈছে খোৱা বস্তুটোৱে আমাক অসুচি কৰিব নোৱাৰে। আনক্লিন নহওঁ আমি খোৱা বস্তুৰ যোগেদি। আমাৰ মনে যিটো বস্তু বিচাৰিলে আমি খালো। অপকাৰ কৰা বস্তুৰ কথা মই কোৱা নাই, যিটো আমি খোৱা বস্তুৰ ভিতৰত পৰে। মই ৰাগিয়াল বস্তুৰ কথা জনাইছো, যে খালো, ই আমাক কি কৰিব নোৱাৰে, ই আমাক লেতেৰা কৰিব নোৱাৰে। কিন্তু মুখৰ পৰা ওলাই আহে। গতিকে ইয়াতে আমাক কৈছে, মুখৰ পৰা যিবোৰ ওলাই সেইবোৰ মানুহৰ চিত্তৰ পৰা আহে, আৰু সেইবোৰে মানুহক অসুচি কৰে। চিত্তৰ পৰা কি কি ওলাই? কুচিন্তা আৰু নৰবোধ, পৰশ্ৰী গমন, বেবিচাৰ, চুৰি, মিছা সাক্ষ্য, নিন্দা, এইবোৰ ওলাই। এইবোৰেহে মানুহক অসুচি কৰে। গতিকে আমাৰ হৃদয়খন অসুচি। আমাৰ ভিতৰত যদি এনেকে ঘোঁৰাশালত থকা, আস্তাবলত থকাৰ দৰে আমাৰ হৃদয়খন অসুচি, আৰু যি দানা পাত্ৰৰ দৰে আমাৰ হৃদয় তাতে লেতেৰা হৈ আছে, ইয়াত প্ৰভু যীশুখ্ৰীষ্ট জন্ম হোৱাটো প্ৰয়োজন। হালেলুয়া, প্ৰেজ দ্য লৰ্ড। আজি প্ৰভু যীশুখ্ৰীষ্ট আমাৰ হৃদয়ত জন্ম হোৱাটো প্ৰয়োজন, কিয়নো একমাত্ৰ প্ৰভু যীশুখ্ৰীষ্টইহে জন্ম হোৱাৰ যোগেদিহে আপোনাৰ হৃদয়খন পবিত্ৰ হব পাৰে, চফা হব পাৰে, এই লেতেৰা বস্তুৰ পৰা মুক্তি পাব পাৰে। আজি পবিত্ৰ যি বৰদিন আমি পালন কৰিবৰ কাৰণে গৈছো, গোটেই বিশ্বই পবিত্ৰ বৰদিন পালন কৰিবৰ কাৰণে আজি তৎপৰতা আছে, এইটো প্ৰস্তুতি কৰি আছে। আপুনি নিজৰ হৃদয়ত সেই প্ৰভু যীশুক জন্ম হবৰ কাৰণে আপুনি যুগুত কৰক। তেওঁক কওক, আপুনি মোৰ হৃদয়লৈ আহক। বাইবেলত কৈছে, তেওঁ দুৱাৰত থিয় হৈ টুকুৰিয়াই থাকে, আৰু যিকোনোৱে দুৱাৰ মুকলি কৰে, তেওঁ তাৰ ভিতৰত সোমায়। ঈশ্বৰে কোনখন দৰ্জাত টুকুৰিয়াই আছে, কোনখন দুৱাৰত টুকুৰিয়াইছে, সেইখন দুৱাৰ আপোনাৰ ঘৰৰ দুৱাৰখন নহয়। সেই দুৱাৰখন আপোনাৰ ফ্লেটৰ যিটো মেইন গেটখন নহয়। সেই দুৱাৰখন আপোনাৰ মেইন জপনাখন নহয়। সেই দুৱাৰখন হৈছে আপোনাৰ হৃদয়ৰ দুৱাৰ। আৰু সেই দুৱাৰ টুকুৰীয়া মানে হৈছে ঈশ্বৰৰ বাক্য আপোনাক দি আছে। আপুনি কেৱল আপোনাৰ হৃদয়খন মুকলি কৰিব লাগে। হয় প্ৰভু, আপোনাৰ বাক্য মই মানিছো, আপোনাৰ বাক্য মই বিশ্বাস কৰিছো, মোৰ হৃদয়লৈ আপুনি আহক। কাম ইন টু মাই লাইফ। মনত ৰাখিব, ঈশ্বৰে অনুৰোধ কৰিছে, ঈশ্বৰে আপোনাক অনুৰোধ কৰিছে মোৰ কাৰণে দুৱাৰ মুকলি কৰা। তেওঁ বলবস্তি, জোৰ জবস্তি আপোনাৰ ভিতৰত সোমাবৰ কাৰণে বিচৰা নাই। তেওঁ দুৱাৰ ভাঙি আপোনাৰ হৃদয়ত প্ৰৱেশ নকৰে। God, he just
is requesting you to allow him to come into your heart. He will not break the door. He will not break the wall to enter in your heart. He is waiting for your response. If you respond, Lord, come into my life, God will enter in your heart. And he will clean everything, all the bad things from your heart, from your life. And your life will be smooth. You will live a better life. A life given by God. A life pure to God, devoted to God. And you will enjoy. উপভোগ কৰিব পাৰিব জীৱনটো। ঈশ্বৰে আপোনাক সম্পূৰ্ণ জীৱন দিছে। খ্ৰীষ্টৰ আজি ৱেলকাম কৰক এই পবিত্ৰ দিনত। মোৰ হৃদয়লৈ আহক প্ৰভু, মোৰ হৃদয়লৈ আহক। আহক প্ৰাৰ্থনা কৰিম। মই সকলোৰে বাবে একেলগে প্ৰাৰ্থনা কৰি যাম। যিমান ভাই ভনীসকলে প্ৰাৰ্থনা অনুৰোধ দিছে, আপোনালোকৰ যিসকলে অনলাইনত আছে, যিহেতু 3বাৰকৈ নেটৱৰ্কে প্ৰব্লেম কৰিলে, যাৰ বাবে আপোনালোকৰ নামসমূহ ইয়াতে থকা নাই, কাটি গ'ল। মই খালি অনলাইনত থকা ভাই ভনীসকল বুলিয়ে প্ৰাৰ্থনা কৰিম। আপোনালোকৰ নাম হয়তো মই ল'ব নোৱাৰিম, কিন্তু ঈশ্বৰে জানে আপুনি আজি এই প্ৰগ্ৰামত উপস্থিত আছে। এই সময়কণ যে আপুনি ঈশ্বৰক দিছে, এটা ভাল খবৰ আপোনাক মই দিওঁ। বাইবেলত কৈছে এদিন 1000 বছৰ। আপোনাৰ যিটো এটা দিন ঈশ্বৰৰ কাৰণে 1000 বছৰ, বা ঈশ্বৰৰ কাৰণে 1000 বছৰ, আপোনাৰ কাৰণে এদিন। গতিকে আপুনি 1 ঘণ্টা সময় ঈশ্বৰক যেতিয়া দিছে, কিমান হাজাৰ ঘণ্টা আপুনি ঈশ্বৰৰ নামত দিয়া হৈছে। এই যে 1 ঘণ্টা সময় আপুনি ঈশ্বৰক দিছে, এইটো ঈশ্বৰৰ কাৰণে বহুমূল্য, so precious, যে মোৰ ল'ৰা, মোৰ ছোৱালীয়ে আজি মোৰ ওচৰত সময় দিছে। খালি এই শুকুৰবাৰে সন্ধিয়া 7টা বজাতেই নহয়, মই আশা কৰো আপোনালোকে প্ৰতিদিনেই সময় ঈশ্বৰক দিয়ক। পুৱা, দুপৰীয়া বা গধূলি বা যিকোনো সময়ত আপুনি পায়, দিনটোত আপুনি সকলো কাম বন কৰি আপোনাৰ সময় অনুসৰি ঈশ্বৰৰ ওচৰত আঁঠু কাঢ়ক, কান্দক, ঈশ্বৰক কওক, মোৰ ওচৰলৈ আহক প্ৰভু, মোৰ ওচৰলৈ আহা, মই তোমাক বিচাৰিছো। এই সময়ত ঈশ্বৰৰ উপস্থিতি ইয়াতে আছে। ঈশ্বৰ ইয়াতে উপস্থিত আছে আৰু আপোনালোকৰ ওপৰত তেওঁ আশীৰ্বাদ দিবৰ কাৰণে যুগুত হৈ আছে। পবিত্ৰ আত্মাই আমাক জনাইছে আজি অনেকক তেওঁ আশীৰ্বাদ কৰিব। অনেকৰ হৃদয়ত তেওঁ জন্ম হবৰ কাৰণে বিচাৰিছে। অনেকৰ হৃদয়ত তেওঁ জন্ম হবৰ কাৰণে বিচাৰিছে। ইউটিউবত থকা আৰু ফেচবুকত থকা অনলাইন যিমান ভাই ভনী আছে, আপোনাৰ হৃদয়খন খ্ৰীষ্টৰ কাৰণে মুকলি কৰি দিয়ক। আমি আপোনাৰ বাবে প্ৰাৰ্থনা কৰিম। হালেলুয়া, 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 হালেলুয়া। পবিত্ৰ ঈশ্বৰ পিতা, মই ধন্যবাদ দিছো এইখিনি সময়ত প্ৰভু, তোমাৰ সন্তানসকলে যি প্ৰভু এই প্ৰাৰ্থনাৰ সুন্দৰ সময় আমাৰ যি আমি সময় পালো, তোমাৰ সন্তানসকলে প্ৰভু সময় পালে, এই সময়টোৰ বাবে মই ধন্যবাদ যাচিছো পিতা। তুমি আমাক দয়া কৰিলা, তুমি আমাক সহায় কৰিলা, তুমি আমাক অনুগ্ৰহ কৰিলা। হালেলুয়া প্ৰভু। যদিও প্ৰভু এই সময়ত বহুত বাধাবিলাক আহিলে প্ৰভু, এই প্ৰগ্ৰামটোত প্ৰভু শয়তানে বাধা দিলে আৰু মাজে মাজে প্ৰভু ডিছকানেক্ট হল, কিন্তু প্ৰভু তথাপিও তুমি যে প্ৰগ্ৰামটো কৰিবৰ কাৰণে দিলা আৰু প্ৰভু তাৰ মাজেদি তোমাৰ সন্তানসকলক তুমি আশীৰ্বাদ কৰিবৰ কাৰণে যুগুত হৈছা, তাৰ বাবে ধন্যবাদ দিওঁ। যিসকল প্ৰভু প্ৰগ্ৰামত পুনৰবাৰ আহিছে উভতি, প্ৰভু তেওঁলোকৰ ওপৰত তুমি অনুগ্ৰহ কৰা। যিসকল প্ৰভু আহিব পৰা নাই, তেওঁলোককো তুমি আশীৰ্বাদ কৰা। হালেলুয়া। যিমান ভাই ভনীসকল প্ৰভু অনলাইনত আছে, যিসকলে ইউটিউবত ভিডিঅ' চাই আছে, যিসকলে প্ৰভু আমাৰ এই প্ৰগ্ৰামত এটেণ্ড কৰিছে, প্ৰত্যেকৰ ভুল ভ্ৰান্তি অপৰাধসমূহ তুমি ক্ষমা কৰা। যিমান ভাই ভনীসকলৰ নাম ইয়াতে লিখা আছে, যিসকলে নিজৰ নিজৰ অনুৰোধ পঠাইছে, সকলো ভুল ভ্ৰান্তি অপৰাধ বিলাক প্ৰভু তুমি ক্ষমা কৰি হুচি আৰু পবিত্ৰ কৰা। যিমান দুষ্ট আত্মাসমূহ আছে, প্ৰত্যেকজনৰ জীৱনৰ পৰা আঁতৰি যাবৰ কাৰণে আজ্ঞা দিছো প্ৰভু যীশুৰ নামেৰে। সকলো প্ৰকাৰ বাধা দিয়া আত্মাবিলাক এই সময়ত মই প্ৰত্যেকজন ভাই ভনী জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে। শয়তান আত্মাবিলাক এৰি দে, প্ৰত্যেকজন ভাই ভনী জীৱনৰ পৰা, প্ৰত্যেকজনৰ ৰাস্তাৰ পৰা আঁতৰি যাবৰ কাৰণে হুকুম দি আছো। শিয়াৰা লাবা অ ঋষি তিতি তত ৰত শিখা লাবা ৰাবা। পবিত্ৰ আত্মা তুমি কাম কৰা পিতা, প্ৰত্যেকৰ জীৱনত প্ৰভু তুমি কাম কৰা। প্ৰত্যেকৰ জীৱনত প্ৰভু তোমাৰ অনুগ্ৰহ আহিবৰ কাৰণে দিয়া। প্ৰত্যেকৰ জীৱনত প্ৰভু তুমি কাম কৰা। তেওঁলোকৰ দুখ কষ্ট সমস্যা চিন্তা সকলো
তুমি লোৱা তোমাৰ শান্তি তেওঁলোকৰ জীৱনত বাকি দিয়া তোমাৰ অনুগ্ৰহ তেওঁলোকৰ জীৱনত বাকি দিয়া তোমাৰ প্ৰভুৰ হিলিং বাকি দিয়া প্ৰাৰ্থনা কৰিছো প্ৰভু হালেলুয়া যি প্ৰভু এইখিনি সময়তে প্ৰদীপ দাস ভাই তেওঁ যিটো প্ৰভু লোৱাৰ বেক পেইন হৈ আছে কষ্ট পাই আছে প্ৰভু তেওঁ যিটো পিতা আৰ্মিত তেওঁ কাম কৰে প্ৰভু দেশৰ সেৱা কৰি আছে কিন্তু তেওঁক প্ৰভু শয়তানে কঁকালৰ বিষ কৰিছে প্ৰভু যীশু খ্ৰীষ্টৰ নামত দুষ্ট আত্মা আমাৰ প্ৰদীপ দাসৰ জীৱনৰ পৰা ওলাই যাব কাৰণে আজ্ঞা দিছো ভাই প্ৰদীপক গাৰ পৰা কঁকালৰ বিষ এৰি দে যীশু খ্ৰীষ্টৰ নামত যিমান লোৱাৰ বেক পেইন কৰা চিভিয়াৰ লোৱাৰ বেক পেইন প্ৰভু যীশু নামত এৰি দে প্ৰভু তুমি প্ৰদীপ দাসৰ ওপৰত আশীৰ্বাদ কৰা তেওঁৰ বেমাৰসমূহ তুমি লোৱা কমপ্লিট হিলিং কৰা তেওঁ যিটো প্ৰভু যি অসুবিধা হৈছে তেওঁ প্ৰভু কষ্ট পাইছে যিহেতু চাৰ্ভিচত বাধা আহিছে তুমি তেওঁক আশীৰ্বাদ কৰি দিয়া অতি সোনকালে তেওঁ যেন সুস্থ হব তোমাৰ ওচৰত কৰা এই প্ৰাৰ্থনাত তেওঁ কাম হবলৈ দিয়া তেওঁ জীৱনত কাম কৰিব কাৰণে দিয়া আৰু কমপ্লিট হিলিং তুমি দান কৰা মামণি বৰা চিষ্টাৰৰ কাৰণে প্ৰাৰ্থনা কৰিছো যি তেওঁ প্ৰভু নাকত এইটো টিউমাৰ হৈছে যাৰ কাৰণে তেওঁ উশাহ লবৰ কাৰণে কষ্ট পাইছে আৰু প্ৰভু যিটো তালুত ফুটা হৈছে আৰু তেওঁ কষ্ট কোৱাই পাইছে প্ৰভু মুখেৰে উশাহ লব লাগে ডক্টৰে কেঞ্চাৰ বুলি কৈছে কিন্তু প্ৰভু মই প্ৰাৰ্থনা কৰো মামণি চিষ্টাৰৰ বাবে তুমি তেওঁৰ ভুল ভ্ৰান্তিবিলাক ক্ষমা কৰি দিয়া আৰু যি দুষ্ট আত্মাই তেওঁ নাকত টিউমাৰ কৰি দিছে প্ৰভু যীশুৰ নামত সেই টিউমাৰ বিলাক আঁতৰি যা যীশুৰ নামত এৰি দে নাকৰ টিউমাৰ কৰি উশাহ লবৰ কাৰণে বাধা দিয়া তালুত ফুটা কৰি দিয়া কেঞ্চাৰ দৰে বেমাৰ কৰিবৰ কাৰণে বিচাৰা শয়তান মামণি চিষ্টাৰৰ জীৱনৰ পৰা এতিয়া ওলাই যাবলৈ আজ্ঞা দিছো প্ৰভু যীশুৰ নামত এৰি দে প্ৰভু তুমি আহা চিষ্টাৰ মামণিৰ ওপৰত তুমি আশীৰ্বাদ কৰা তেওঁৰ জীৱনত প্ৰভু তুমি কাম কৰা তোমাৰ হিলিংটো কাম কৰিবৰ কাৰণে দিয়া যীশু খ্ৰীষ্ট নামত সুস্থ হওক প্ৰভু যীশু খ্ৰীষ্ট নামত সুস্থ হওক প্ৰভু যীশু খ্ৰীষ্ট নামত সুস্থ হওক প্ৰভু তুমি যিটো টিউমাৰ আছে এইটো নাইকিয়া হবলৈ দিয়া প্ৰভু যীশুৰ নামত টিউমাৰটো নাইকিয়া হওক লগতে প্ৰভু যিটো তেওঁ তালুত এটা ফুটা হৈছে এই ফুটাটো প্ৰভু বন্ধ হবলৈ দিয়া ফুটাটো প্ৰভু সম্পূৰ্ণৰূপে প্ৰভু বন্ধ হৈ পিনে এটা নতুন প্ৰভু তেওঁক তুমি জীৱন দিয়া যাতে তেওঁ সেই জীৱনেৰে তোমাক ধন্যবাদ দিব পাৰে বন্তি বুঢ়াগোহাঁই যিটো এপেণ্ডিক্স পেইন হৈ আছে প্ৰভু যীশু খ্ৰীষ্টৰ নামত দুষ্ট আত্মা এপেণ্ডিক্স পেইন কৰা সাধাৰণ আত্মাবিলাক এৰি দে যীশু খ্ৰীষ্টৰ নামত যিমান দুষ্ট আত্মাবিলাক আছে এপেণ্ডিক্সৰ পেইন কৰা সাধাৰণ এৰি দে প্ৰভু তুমি আহা চিষ্টাৰ বন্তি বুঢ়াগোহাঁইৰ ওপৰত আশীৰ্বাদ কৰিবা এপেণ্ডিক্সৰ যিটো কষ্ট পাই আছে প্ৰভু পিতা এই এপেণ্ডিক্সৰ ওপৰত তুমি আশীৰ্বাদ কৰা শয়তানে বাধা দিব নিদিবা প্ৰভু বিনা অপাৰেশ্যনেৰে তোমাৰ আশীৰ্বাদত এপেণ্ডিক্সৰ পেইন বিলাক নাইকিয়া হবলৈ দিয়া এপেণ্ডিক্সটো তাতে যিটো বাঢ়ি গৈছে এইবিলাক প্ৰভু সকলোবিলাক শুকাই যাবলৈ দিয়া প্ৰভু যীশুৰ নামত প্ৰাৰ্থনা কৰো পবিত্ৰী কুঁৱাৰ চিষ্টাৰ প্ৰভু মই প্ৰাৰ্থনা কৰিছো পিতা তেওঁৰ জীৱনত তুমি কাম কৰা যি দান আজি তেওঁ আগবঢ়াইছে তোমাৰ ৰাজ্য বিস্তাৰ কৰিবৰ কাৰণে পবিত্ৰী চিষ্ট কুঁৱাৰৰ ওপৰত তুমি আশীৰ্বাদ কৰা সেই দান তুমি গ্ৰহণ কৰা তেওঁ যি মন খুলি এই তোমাৰ ৰাজ্য বিস্তাৰ কৰিবৰ কাৰণে আমাৰ মিনিষ্ট্ৰীলৈ যি দান পঠিয়াইছে প্ৰভু তাতে তুমি আশীৰ্বাদ কৰিবা তেওঁৰ বিজনেছ প্ৰভু যি আছে প্ৰভু তেওঁৰ বিউটি পাৰ্লাৰ এখন আছে সেইখনত ব্লেছিং কৰি দিয়া সেইখনত প্ৰভু ইনকাম বাঢ়িবৰ কাৰণে দিয়া তেওঁৰ ছোৱালী শ্যামলী অতি সোনকালে নিজৰ মাতৃৰ লগত আহিব পৰাকৈ প্ৰভু তুমি সকলো ৰাস্তা খুলি দিয়া যীশু খ্ৰীষ্টৰ নামত শ্যামলী ভনী নিজৰ মাতৃৰ ওচৰত অহাত বাধা দিয়া দুষ্ট আত্মাবিলাক এৰি দে যিবিলাকে বান্ধি ৰাখিছে যিবিলাকে আহিবৰ কাৰণে দিয়া নাই সেইবিলাকক মই প্ৰভু যীশু নামেৰে দূৰ কৰি আছো প্ৰভু তুমি আহা শ্যামলী ভনী অতি সোনকালে নিজৰ মাতৃ পবিত্ৰীৰ ওচৰত আহিব পাৰে তুমি তেনে আশীৰ্বাদ কৰি দিয়া প্ৰভু ধন্যবাদ দিছো প্ৰয়াসী ভূঞা চিষ্টাৰৰ বাবে তোমাৰ আশীৰ্বাদত টেট এক্সামটো পাছ কৰিলে প্ৰভু হালেলুয়া আমি প্ৰাৰ্থনা কৰিছিলো তাই টেট এক্সাম ক্লিয়াৰ হবৰ কাৰণে তুমি প্ৰয়াসী ভূঞা চিষ্টাৰক আশীৰ্বাদ কৰিলা আৰু তাই প্ৰভু টেট এক্সামটো ক্লিয়াৰ কৰিলে হালেলুয়া প্ৰভু তুমি যিদৰে তাইক প্ৰভু টেট এক্সামটো পাছ কৰিবৰ কাৰণে দিলা তেনেকৈ প্ৰভু যিছো এতিয়া তাইক পষ্টিঙতো তোমাৰ সহায় বিচাৰিছে আৰু আগন্তুক যিমান প্ৰভু যিছো কামবিলাকত তোমাৰ সহায় বিচাৰিছে মই প্ৰয়াসী ভূঞা চিষ্টাৰৰ কাৰণে প্ৰাৰ্থনা কৰিছো প্ৰভু তাই জীৱনত তুমি কাম কৰা আৰু আগন্তুক যিবিলাক পষ্টিং আগন্তুক যিবিলাক প্ৰভু পিতা তাই জীৱনত কামবিলাক আছে সকলোতে তুমি আশীৰ্বাদ কৰি দিয়া যাতে বাবু তাই সুন্দৰভাৱে তাই ভাল পোষ্ট জেগাত পষ্টিং পায় আৰু যেন প্ৰভু তোমাৰ গৌৰৱ কৰিব পাৰে তুমি তেনে আশীৰ্বাদ দান কৰিবা প্ৰাৰ্থনা কৰিছো প্ৰভু ৰীনা কলিতা তেওঁ দুজন যি সন্তান আছে পঢ়া শুনাত মন নিদিয়ে প্ৰভু আৰু সদায় বেমাৰ হৈ থাকে প্ৰাৰ্থনা কৰো ৰীনা কলিতাৰ যি দুজন সন্তান আছে প্ৰভু তেওঁলোকৰ ভুল ভ্ৰান্তিবিলাক প্ৰভু তুমি ক্ষমা কৰি দিয়া তোমাৰ পবিত্ৰ তেজেৰে তেওঁলোকৰ সকলো পাপবিলাক ধুই দিয়া হচি কৰি দিয়া যিমান দুষ্ট আত্মাবিলাক আছে পঢ়া শুনাত মন নিদিয়া বাধা দিয়া আত্মাবিলাক প্ৰভু যীশুৰ নামেৰে আজ্ঞা দিছো আঁতৰি যাবৰ কাৰণে ৰীনা কলিতা ভনী যি দুজন সন্তান আছে তেওঁলোকৰ জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো প্ৰভু যীশু খ্ৰীষ্ট নামেৰে দুষ্ট আত্মাবিলাক এৰি দে ওলাই যা আঁতৰি যা লগতে যিমান বেমাৰ হৈ থকা সাধাৰণ আত্মাবিলাক এৰি দে যীশুৰ নামত
তুমি আশীৰ্বাদ কৰিবা পিতা তেওঁলোকৰ পঢ়া প্ৰতি মন হব কাৰণে প্ৰভু ৰীণা কলিতা ভনীৰ জ্যোতি সন্তানৰ ওপৰত তুমি আশীৰ্বাদ কৰা যেন তেওঁলোকৰ বাবু পঢ়া শুনাত মন হয় আৰু বেমাৰ বিলাকৰ পৰা মুক্তি হয় তুমি তেনে আশীৰ্বাদ কৰিবা প্ৰাৰ্থনা কৰো ঘন সন্দিকৈ ডাঙৰীয়া তেওঁৰ কাৰণে প্ৰভু যিমান বেয়া বস্তু খোৱা মদ্যপান কৰা দুষ্ট আত্মা তেওঁৰ জীৱনৰ পৰা ওলাই যাবলৈ আজ্ঞা দিছো প্ৰভু যীশু নামেৰে প্ৰভু তুমি আশীৰ্বাদ কৰা তেওঁৰ মনটো ঘূৰোৱা আৰু তেওঁ তোমাৰ পৰিচৰ্যা কৰ্মত আগবাঢ়িবৰ কাৰণে তোমাৰ প্ৰতি বিশ্বাস হবৰ কাৰণে ঘন সন্দিকৈ ডাঙৰীয়াৰ ওপৰত তুমি আশীৰ্বাদ কৰা জোনালী বড়ো হাজৰিকা প্ৰভু তেওঁৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা চিষ্টাৰ জীৱনত তুমি কাম কৰা তেওঁৰ হাজবেণ্ডৰ ওপৰত আশীৰ্বাদ কৰিবা তেওঁৰ পিতৃৰ ওপৰত আশীৰ্বাদ কৰিবা পিতৃয়ে প্ৰভু যি দান আগবঢ়াইছে প্ৰভু পিতা দানৰ ওপৰত আশীৰ্বাদ কৰিবা ধন্যবাদ দিছো প্ৰভু তুমি বিশ্বাসী বিলাকৰ পৰা দান আমাৰ মিনিষ্ট্ৰীৰ কাৰণে পঠিয়াই দিছা তুমি ৰাস্তা মুকলি কৰিছা যি ভাই ভনীসকলে দান পঠিয়াইছে প্ৰত্যেকৰ জীৱনত আশীৰ্বাদ কৰিবা কাৰ্তিক চন্দ্ৰ মাধুৰী আঁতৰি আছে ঘৰৰ লগত যোগাযোগ নাই তেওঁলোকে নাজানে প্ৰভু ধৰ্ম ভাই ক'ত আছে কিন্তু প্ৰভু তুমি সকলো জানা ধৰ্ম ভাইক তুমি চোৱা পিতৃ ঈশ্বৰ আৰু তেওঁ মন ঘূৰাই নিজৰ পৰিয়ালত ঘূৰি আহিবৰ কাৰণে দিয়া প্ৰভু যীশু খ্ৰীষ্ট নামত ধৰ্ম ভাই যিমান তেওঁক বান্ধি ৰখা দুষ্ট আত্মাবিলাকক মই খেদাই আছো প্ৰভু যীশু নামেৰে ধৰ্ম ভাই জীৱনত কাম কৰি থকা দুষ্ট আত্মাবিলাক এৰি দে যীশু খ্ৰীষ্ট নামত প্ৰভু তুমি আহা আশীৰ্বাদ কৰা অতি সোনকালে ধৰ্ম ভাই যেন প্ৰভু নিজৰ পৰিয়ালৰ ঘূৰি আহিব পাৰে প্ৰভু তুমি তেনে অনুগ্ৰহ কৰা তেওঁ য'তে নাথাকক কিয় তুমি তেওঁৰ পৰা তেওঁ মন ঘূৰাই নিজৰ পৰিয়ালক যোগাযোগ কৰিবৰ কাৰণে অতি সোনকালে প্ৰভু আৰু তেওঁ আহিবৰ কাৰণে আশীৰ্বাদ কৰি দিয়া চিম্পী গগৈ ভনীৰ কাৰণে প্ৰাৰ্থনা কৰো তেওঁ পৰিয়ালত পাব তেওঁৰ পিতৃ যিবিলাক প্ৰভু অভ্যাস আছে সেইবিলাকৰ পৰা তুমি মুক্তি দিয়া যিটো প্ৰভু যি প্ৰভু এইটো নিচাজাতীয় বস্তু খোৱা অভ্যাস বিলাক আছে আৰু গাঁঠি গাঁঠি বিষ আছে মাতৃৰো গাঁঠি গাঁঠি বিষ আছে আৰু প্ৰভু খজুৱতি আছে সকলো বিলাকৰ পৰা তুমি সুস্থতা প্ৰদান কৰা ভনী চিম্পীৰ ওপৰত তুমি আশীৰ্বাদ কৰা পিতৃ তাই যেন প্ৰভু পিতা তাইক কোনো দিনে প্ৰভু এইটো পিতা মনত যে দুখ নাথাকে প্ৰভু পৰিয়ালৰ লগত একেলগে মিলি থাকিবৰ কাৰণে যিমান ৰিলেটিভ বিলাক আছে প্ৰত্যেকৰ লগত মিলি থাকিবৰ কাৰণে প্ৰভু তোমাৰ আশীৰ্বাদ থাকিবলৈ দিবা প্ৰাৰ্থনা কৰো প্ৰভু অনলাইনত যিসকল ভাই ভনী নাম মই পাইছো প্ৰভু তেওঁলোকৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা নিবেদিতা চমুৱা ভনীৰ ওপৰত তুমি আশীৰ্বাদ কৰা নিবেদিতা চমুৱা ভনী তাইক তুমি অনুগ্ৰহ কৰা তাই প্ৰভু চাকৰিটো ৰেগুলাৰ হবৰ কাৰণে আৰু লগতে প্ৰভু তাই কনচিভ কৰিবৰ কাৰণে আশীৰ্বাদ কৰা ৰাজশ্ৰী দুৱাৰা হাজবেণ্ডৰ ওপৰত তুমি আশীৰ্বাদ কৰা অতি সোনকালে প্ৰভু তেওঁলোকৰ বেয়া বস্তুৰ পৰা বেয়া কাৰ্যৰ পৰা একেলগে মিলি থাকিবৰ কাৰণে বিনু ভৰালীৰ ওপৰত আশীৰ্বাদ কৰা ৰাজা পেগুৰ ওপৰত প্ৰভু তোমাৰ আশীৰ্বাদ থাকিবলৈ দিয়া বিশ্বজিৎ বড়ো ব্ৰাদাৰ ওপৰত তুমি আশীৰ্বাদ কৰা তেওঁৰ শৰীৰত যি পাব বাওঁ ভৰি বিষ আছিলে আৰু লগতে পাব হাৰ্টৰ প্ৰব্লেম আছিলে তুমি সকলোবিলাক সুস্থ কৰি দিছা তাৰ বাবে ধন্যবাদ দিওঁ কমপ্লিট হিলিং তুমি দান কৰা মনা পেগুৰ ওপৰত তুমি আশীৰ্বাদ কৰা ভনী মনাৰ ওপৰত তুমি আশীৰ্বাদ কৰি দিয়া তাইক পাব সুৰক্ষা প্ৰদান কৰা আৰু ভমিটিং বিলাক বন্ধ হবৰ কাৰণে আৰু পাব তাই মূৰ ঘৰণি বিলাক বন্ধ হবৰ কাৰণে আশীৰ্বাদ কৰা জোনালী বড়ো চিষ্টাৰৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা লগতে প্ৰাৰ্থনা কৰিছো হালেলুয়া হালেলুয়া প্ৰভু আপু জনক তেওঁৰ কাৰণে প্ৰাৰ্থনা কৰিছো প্ৰভু দিছো হালেলুয়া প্ৰভু দিছো মা দেউতা দাদা ভতিজীৰ বাবে প্ৰাৰ্থনা বিচাৰিছে প্ৰভু তুমি আশীৰ্বাদ কৰি দিয়া পিতা পৰিয়ালত থকা যিমান বেয়া ভাৱ বিলাক আছে সকলোবিলাক আঁতৰি যাবৰ কাৰণে হয় প্ৰভু পৰিয়ালৰ মাজত প্ৰভু সদস্যবিলাকৰ মাজত মিল নাই প্ৰভু কিয়নো তোমাক তেওঁলোকে নাজানে প্ৰভু তোমাৰ মৰমটো তেওঁলোকে নাজানে প্ৰভু ঈশ্বৰে প্ৰেম হয় প্ৰভু সেই তোমাক প্ৰভু তেওঁলোকে জনা নাই তোমাক জানিবৰ কাৰণে আশীৰ্বাদ কৰা তুমি তেওঁলোকৰ পৰিয়ালৰ প্ৰত্যেকজনৰ ওপৰত তুমি আশীৰ্বাদ কৰি দিয়া হালেলুয়া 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 যিজন প্ৰভু মোমায়েকৰ ল'ৰা বেয়া ৰাস্তাত গৈছে এজন ভাল ৰাস্তালৈ যেন ঘূৰি আহে তুমি তেনে আশীৰ্বাদ কৰি দিবা প্ৰাৰ্থনা কৰিছো ৰাজা পেগু মনোজ ৰাজ তেওঁলোকৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা লগতে যিমান বিলাক প্ৰভু আজি নাম আমি পোৱা নাই কিন্তু অনলাইনত আছিলে প্ৰত্যেকজন ভাই ভনীৰ ওপৰত প্ৰভু তোমাৰ অনুগ্ৰহ আৰু আশীৰ্বাদ থাকিবলৈ দিবা সুন্দৰ সময় তুমি আমাকে সন্ধিয়া দিয়াৰ বাবে ধন্যবাদ দিছো প্ৰভু মই প্ৰত্যেকজন ভাই ভনীক তোমাৰ হাতত সদাই দিছো আহি থকা দিনবিলাকত তেওঁলোকৰ জীৱনত প্ৰভু আচৰিত কাৰ্যবিলাক তুমি কৰিবা আৰু সেই কাৰ্য আমি নিজ চকুৰে দেখিবলৈ পাই তোমাৰ মহিমা কৰিব পাৰিম এনে বিশ্বাসেৰে এই প্ৰাৰ্থনা উদ্ধাৰকৰ্তা প্ৰভু যীশু খ্ৰীষ্টৰ নামত জনাইছো আমেন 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 প্ৰেজ দ্য লৰ্ড আপোনালোকে তেলৰ বটল বা তেল হাতত যদি লৈ আছে তেতিয়াহ'লে এইটো হাতত ভালকে ধৰক আৰু বিশ্বাসেৰে মই যি প্ৰাৰ্থনা কৰিম এই প্ৰাৰ্থনা মন দিব আৰু তেল আৰু পানী আপোনালোকে প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰিব পানী আপোনালোকে খাব পাৰে পানী আপোনালোকে বেছি পানীৰ লগত মিহলাই ঘৰত ছটিয়াই দিব পাৰে আৰু তেল আপোনালোকে লগাই
মূৰত ক্ৰছৰ চিন দিব বা মূৰত তেল লগাই আপোনালোকে বাহিৰলৈ যাব পাৰে, অহা যোৱা কৰি থাকে বাহিৰত, ঘৰৰ দুৱাৰত লগাই দিব পাৰে, বা জীৱ জন্তু যদি বেমাৰ আছে কিবা সেইটোতো লগাই দিব পাৰে। ঈশ্বৰে আশীৰ্বাদ কৰিব। ঈশ্বৰেহে সকলো কৰোতা, মই কৰোতা নহয়। মই একো কৰিব নোৱাৰো। মই নিবেদন কৰিব পাৰো, আপোনাৰ দৰে এজন মানুহ, কিন্তু সকলো কাম কৰোতা ঈশ্বৰ হয়। হালেলুয়া। পবিত্ৰ ঈশ্বৰ পিতা, ধন্যবাদ দিছো যি ভাই ভনীসকলে প্ৰভু এইখিনি সময়ত যি হাতত তেল আৰু পানী লৈ আছে পিতৃ, মই সেই তেল আৰু পানীৰ বাবে প্ৰাৰ্থনা কৰো, এই তেল আৰু পানী তোমাৰ পবিত্ৰ তেজলৈ পৰিৱৰ্তন হবলৈ দিয়া। কালবাৰীত বোৱাই দিয়া পবিত্ৰ তেজ টোপাটোপে আহি তেল আৰু পানীত পৰিবৰ কাৰণে দিবা। বিশ্বাস কৰি তেওঁলোকে তেল আৰু পানী যেতিয়া ব্যৱহাৰ কৰিব, তাৰ যোগেদিও তেওঁলোকে আশীৰ্বাদ পাব, তাৰ যোগেদিও তেওঁলোকৰ জীৱনত আচৰিত কাৰ্য হব, তাৰ যোগেদিও তেওঁলোকৰ জীৱনটো পৰিৱৰ্তন হব। হালেলুয়া। প্ৰভু তুমি তেনে অনুগ্ৰহ দান কৰা। এই তেল আৰু পানীৰ ওপৰত তোমাৰ প্ৰচুৰ আশীৰ্বাদ থাকিবলৈ দিবা। দয়াময় প্ৰভু, তেওঁলোকৰ বিশ্বাসৰ যোগেদি এই তেল আৰু পানী প্ৰভু ব্যৱহাৰ কৰিব, তাতে তেওঁলোকৰ জীৱনত প্ৰভু মিৰাকল হব, তেওঁলোকৰ বেমাৰ বিলাক দূৰ হব। সেই তেল প্ৰভু তেওঁলোকে ব্যৱহাৰ কৰি বাহিৰলৈ গলে তেওঁলোকক তুমি সুৰক্ষা দিবা। সেই তেল প্ৰভু ব্যৱহাৰ কৰিলে জীৱ জন্তু বিলাকো পাব ৰক্ষা পাব। সেই তেল প্ৰভু ঘৰত ব্যৱহাৰ কৰিলে তুমি ঘৰখন সকলো বিপদৰ পৰা ৰক্ষা কৰিবা। সেই পানী যেতিয়া ছটিয়াই দিবা, ভূত প্ৰেত যাদু মন্ত্ৰ অহচি আত্মাবিলাক, ঋণাত্মক আত্মাবিলাক সেই ঘৰৰ পৰা ওলাই যাব। প্ৰভু তুমি তেনে আশীৰ্বাদ কৰিবা। প্ৰভু প্ৰত্যেকজন ভাই ভনীকে মই তোমাৰ হাতত সদায় দিছো। প্ৰভু যি ভনী জুলি, তাই বেমাৰ হৈ আছে পিতৃ ঈশ্বৰ, কাহ জ্বৰ চৰ্দি, তাইৰ ওপৰত তুমি আশীৰ্বাদ কৰিবা পিতা। লগতে যি প্ৰভু লিটংলা, তাইৰ ওপৰত আশীৰ্বাদ কৰিবা। আৰু যিমান ভাই ভনীসকলে প্ৰভু আমাৰ ইয়াতে জইন কৰিছে প্ৰত্যেকজনকে আশীৰ্বাদ কৰিবা। সকলোকে তোমাৰ হাতত সদায় দিছো। এই প্ৰাৰ্থনা উদ্ধাৰকৰ্তা প্ৰভু যীশুৰ নামত জনালো। আমেন, আমেন, আমেন। প্ৰেজ দ্য লৰ্ড। থেংক ইউ। আমাৰ আজি এই অনুষ্ঠান ইয়াতে আমি সামৰিছো। অহা শুকুৰবাৰ আমি সময়টো চাই ল'ম আৰু তাৰিখ আমি চাই ল'ম। আমি আপোনালোকক জনাম। আপোনালোকে আমাৰ ফেচবুক পেজ পাষ্টৰ সৌৰভ মহন্ত লাইক কৰি ৰাখিব। নটিফিকেশ্যন আপোনালোকে পাব। সেই নটিফিকেশ্যনৰ যোগেদি প্ৰগ্ৰামত আপোনালোকে এটেণ্ড কৰিব পাৰিব। আমাৰ ইউটিউব চেনেল এমেজিং গ্ৰেছ অনলাইন, তাক ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো আপোনালোকে প্ৰেছ কৰি ৰাখিব অল, যাতে আপোনালোকে নটিফিকেশ্যন পায়। আজি মধ্যনিশা 11টা বজাৰ পৰা আমাৰ চাৰ্ভিচ আছে অনলাইন, আপোনালোকে আমাক এটেণ্ড কৰিব পাৰে। আৰু অহাকালি খ্ৰীষ্টমাছ বৰদিনৰ চাৰ্ভিচ আছে ৰাতিপুৱা 9:30 বজাত, আপোনালোকে জইন কৰিবৰ কাৰণে নাপাহৰিব। পুনৰাই লগ পাম। তেতিয়ালৈকে ঈশ্বৰে আপোনালোকক সুৰক্ষিত ৰাখক, পবিত্ৰ আত্মাই আপোনালোকক সহায় কৰক, পিতৃ ঈশ্বৰে নিজে আপোনালোকক নিজৰ দেউকা দি ঢাকি ৰাখক, এনে কামনা কৰিলো। ধন্যবাদ।